ইমান বিশ্বাস করা মানুষজনে মোর বাবে হয়ে পড়ল হাতর। কোনোদিন তেওঁক মই অবিশ্বাস করে পোৱা নাছিল, ইমানে তেওঁ মোক দুমুজাত পেলাই থৈ গ'ল, এতিয়াও তেওঁ মোৰ বাবে হাতৰ হৈ পৰিলে। মোৰ বহুত প্ৰশ্ন আছে তোমাক সুধিবলৈ। আলফাৰ প্ৰতি মোৰ গোটেই জীৱন ক্ষোভ থাকিব। মই তেওঁলোকক মই নিজৰ মনৰ পৰা মই বুকুখনত ধৰি মই হাও দিছো। তহঁতৰ সংগ্ৰাম কেতিয়াবা সফল হ'বনে? দিন তেওঁলোকে স্বাধীন অসম নাপায়। ইমান মানুহৰ হাওপাত লৈ তহঁত সকলো আওমৰণে মৰিবি। এটা আপেগ ভৰা ফেচবুক পোষ্ট, এগৰাকী দুৰ্ভগীয়া পত্নীৰ সংগ্ৰামী স্বামীলৈ বুলি এয়া আবেগ ভৰা অনুভৱ, এগৰাকী বিপ্লৱী স্বামীৰ এটা সিদ্ধান্তত ক্ষোভিত হৈ পত্নীয়ে ফেচবুকত লিখা কেইটামান আবেগ ভৰা কথাই আৱেগিক কৰি তুলিছে এতিয়া সমগ্ৰ অসমবাসীক। প্ৰথমে এই পোষ্টটিলৈ মন কৰক, য'ত পত্নীয়ে লিখিছে, মোৰ বহুত প্ৰশ্ন আছে তোমাক সুধিবলৈ, মোক মোৰ উত্তৰ লাগে। তুমি মোক এবাৰ নিষ্মুখে কোৱা যে তুমি গুচি গৈছা, আৰু মোৰ এটা প্ৰশ্ন সেই কাপোৰ কেইটালৈ যি তোমাক ফুচুলাই এই পথত নিছে। তহঁতৰ সংগ্ৰাম কেতিয়াবা সফল হ'বনে? ইমান মানুহৰ হাওপাত লৈ তহঁত সকলো আওমৰণে মৰিবি। এয়া এগৰাকী নিথৰুৱা পত্নীৰ হাও, চাই থাক তহঁতে, ইয়াৰ পৰিণাম অতি সোনকালে পাবি। বুকুত এচটা হিল লৈ জীয়াই আছো, আজি মই লাইভ আহিম, বহুত কথা ক'বলৈ আছে মোৰ। ইয়াৰ পিছতেই ফেচবুক যোগে লাইভ আহি ব্যক্ত কৰিলে মনত অতদিনে বাজি থকা সকলোবোৰ কথা। পূৰ্ণ অসত্য, আপোনালোক সকলো গোটেই এইবোৰ এটা চক্ৰান্ত হয়, এটা ডাঙৰ চক্ৰান্ত য'ত সাধাৰণ সাধাৰণ মানুহবোৰৰ এটা এটা পুতলা সজাইছে। বিদ্যুৎ মোহনটো তাৰ মাজৰ এটা পুতলা, যাক তেওঁলোকে হাতৰ পুতলা কৰি লৈ গৈছে। তেওঁ কলমৰ এটা শক্তি আছিলে, সেই শক্তিটো আপোনালোকে কাঢ়ি লৈ গৈছে, তাতকৈ আৰু ক'বলৈ একোৱেই নাই। তেওঁক সমাজখনৰ প্ৰয়োজন আছিলে, সমাজখন তেওঁ ঠিক কৰিব লাগিছিলে, নাহৰগুটীয়াখনৰ কাৰণে তেওঁ প্ৰয়োজন আছিলে, ঘৰখনৰ কাৰণে প্ৰয়োজন আছিলে, এটা সৰু কণমানি পুত্ৰৰ পিতৃত্বৰ এটা প্ৰয়োজন আছিলে, তেওঁ নিৰাপত্তা আছিলে এটা পৰিয়ালৰ, এখন সমাজৰ, সেই নিৰাপত্তা আপোনালোকে শেষ কৰিলে। তেন্তে আপোনালোকে ভাল কাম কৰিছে বুলি আমি কেনেকৈ ক'ম? আপোনালোকক নিজে কওক, আজি আমাৰ কান্দি কান্দি এনেকুৱা অৱস্থা, আমি ৰাতি ৰাতি শুব নোৱাৰোঁ, আপোনালোকে কি সাহসত শুব পাৰিছে? পিঠিত বন্দুক বান্ধি আপোনালোকে ভাবিছে বহুত ভাল কাম কৰিছোঁ, বহুত ভাল কাম কৰিছোঁ। কি কৰিছে আপোনালোকে? প্ৰমাণ দিয়ক, কি কৰিছে প্ৰমাণ দিয়ক, এইটো মই ভাল কাম কৰিছোঁ কওক। মোক নালাগে, আৰু বহুত মানুহ আছে, ৰাজহুৱা কৰক, আপোনালোক আহক নিউজৰ আগলৈ। আজি মই বাইট দিছোঁ মোৰ মানুহজনৰ কাৰণে, কালি পৰহি মোৰ নিউজ চেনেল ঘৰত ভৰ্তি হৈছে, কাইলৈ মই বাহিৰত ওলাই যাম, দহজনে মোক প্ৰশ্ন কৰিব যে আপুনি গম পোৱা নাছিলেনে? ইমান বছৰৰ এটা সম্পৰ্ক আপোনালোকে শেষ কৰিলে, এতিয়া আপোনালোকৰ এজেণ্টবোৰ, আপোনালোকৰ এজেণ্টবোৰ বুলিয়ে ক'ম, তেওঁলোকৰ মানুহেই আমাৰ এতিয়া ৰাইজক ক'ব যে পত্নীয়ে জানে, পৰিয়ালে জানে, পৰিয়ালৰ কাৰণে মানুহজনতকৈ বাৰু টকা পইচা বেছি নে? হা, জানি শুনি কোনোবাই বাৰু পঠিয়াবনে যোৱা, তুমি বন্দুক তোলা, তুমি জংঘলত থাকা, আমাক তোমাৰ প্ৰয়োজন নাই, কোনোবাই ক'বনে বাৰু? নিজেই কওকচোন আপোনালোকে। সকলো পত্নীকে মই সুধিছোঁ, কোনোবাই পাৰিবনে বাৰু নিজৰ মানুহজনক গা কাষৰ বাটৰে পঠিয়াবলৈ যে যোৱা, তুমি দেশৰ হৈ স্বাধীন অসমৰ হৈ কাম কৰা, নালাগে তেনেকুৱা সুখ। টকা পইচা যিখিনি আছিলে সেইখিনি আমি সুখী আছিলোঁ, বহুততকৈ সুখী আছিলোঁ আমি, চব শেষ কৰি দিলে। আজি এটাই সিদ্ধান্ত লৈছোঁ, এয়াই মোৰ শেষ চকু পানী, আৰু মই নেকান্দো তেওঁৰ কাৰণে, কিন্তু মই তেওঁক এটাই মোক তেওঁৰ পৰা উত্তৰ লাগে। বিদ্যুৎ মহন্তক মই কৈছোঁ, তুমি সঁচাকৈ যদি গৈছা, তুমি এবাৰ কথাটো উল্লেখ কৰা যে হয় মই গৈছোঁ, পৰেশ বৰুৱাই এবাৰ কওক যে অঁ মই তেওঁক মাতিছোঁ, তেওঁ আহিছে মোৰ কাৰণে, আহ্বান জনাই আহিছে, তেওঁ আমাৰ লগত বহুত দিনৰ পৰা জড়িত হৈ আছে, কওক তেওঁলোকে স্পষ্টকৈ কওক যদি সেইটোৱে আছিলে। কাৰণ এনেকুৱা এজন সাধাৰণ মানুহ যি সৰু অকণমানি কুকুৰ পোৱালিতে দুখ পালেও সহ্য কৰিব নোৱাৰে, অকণমানি মেকুৰী এটাৰ কিবা হ'লেও তেওঁ সহ্য কৰিব নোৱাৰে, চৰাই এটা কিবা এটা হ'লেও তেওঁ ধৰি লৈ যায়, সেই মানুহজনে হাতত বন্দুক লৈ বাৰু ফুৰিব পাৰিবনে? আপোনালোকে নিজে ভাবকচোন। উল্লেখ্য যে যোৱা 6 ডিচেম্বৰত পত্নী, সন্তান তথা আত্মীয় স্বজনক এৰি সংযুক্ত মুক্তি বাহিনীলৈ গুচি গৈছিল নাহৰকটীয়াৰ এজন সাংবাদিক বিদ্যুৎ মহন্তই, আৰু ফেচবুকত এটা পোষ্ট যোগে জনাইছিল সকলোবোৰ কথা। এই ঘটনাৰ পিছতেই এক চাঞ্চল্যকৰ পৰিৱেশে বিৰাজ কৰিছিল নাহৰকটীয়াকে ধৰি সমগ্ৰ ৰাজ্য। কবিতাৰে মনৰ সকলোবোৰ কথাই যেন ব্যক্ত কৰিছিল সাংবাদিক বিদ্যুৎ মহন্তই। অসম তথা দেশখনৰ প্ৰতি থকা অগাধ মৰম আৰু ভালপোৱাৰ কথা ব্যক্ত কৰিছিল ফেচবুকৰ এই পোষ্টযোগে, য'ত লিখা আছিল, সপোনবোৰ পাহৰি দিঠকত ডুব যাম,
জাতিপ্ৰেমৰ চাইৰঙী বকনীয়াত ৰহস্যময় হৃদয়েৰে বিলীন হ'ম এদিন হাজাৰজনৰ ভাৱনাৰ চাকনয়াত। নহওঁ মই কোনো মৰিচিকা খেৰা বিপ্লৱী, এয়াতো নহয় কোনো অলিক কল্পনা, আজৰি আনিম এদিন আমাৰ হেৰুৱা স্বাধীনতা, আৰু সেইদিনা স্বাধীন বতাহজাকত উৰিব অতীত সুৰজৰ ৰক্তিম পতাকা। মোৰ কবিতাৰ ৰক্তিম আভাসত লিখি যাম দস্তাবেজ বুৰঞ্জীৰ পাতত, স্বাধীন অসমৰ ভূমিতহে শেষ হ'ব মোৰ অন্তিম পৃষ্ঠা। ধূপ ধূনাৰ কাষতে পৰিৰম চোতালত আৰু চন্দনৰ সুবাসত গৌৰৱেৰে বিলীন হ'ম পঞ্চভূতত। সোঁৱৰণিত ৰৈ যাব মাথো কঠিন বাস্তৱৰ ঠিকনা, য'ত উল্লেখ কৰিছিল সন্তানলৈ বুলি মৰমৰ বাক্য। মমো তুমি ভালকৈ পঢ়িবা দেই, মা আৰু ককা আইতাক বেছিকৈ আমনি নকৰিবা দেই, অহা বছৰ তুমি আকৌ ৰাস কৰিবা দেই, পিংকু ছাৰৰ পৰা ফুটবল ভালকৈ শিকিবলৈ চেষ্টা কৰিবা দেই, মোৰ কথা বেছিকৈ ভাবি নাথাকিবা দেই, তুমি লাহে লাহে বুজা হৈছা, মাক মৰম কৰিবা আৰু ডাঙৰ হৈ মাক ভালদৰে ৰাখিবা, তুমি পঢ়াত মন দিবা আৰু ভৱিষ্যত জীৱনত এজন ভাল মানুহ হ'বা দেই, দেশ জাতিৰ বিপক্ষে একো কামেই নকৰিবা দেই, তুমি মোক বিচাৰি নাথাকিবা দেই, আমাৰ অসম দেশখন পৰাধীন হৈ আছে যে, মই সেই পৰাধীনতা দূৰ কৰি স্বাধীন দেশ কৰাৰ লক্ষ্যৰে গুচি আহিলোঁ, এজন ভাল মানুহ হ'বা দেই মোৰ সোণ। আৰু এই পোষ্টটিৰ পিছতেই পত্নীয়ে ফেচবুক যোগে লিখিছিল এই আবেগভৰা পোষ্টটি। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। নিবিৰ কিনো অনবৰত লাগি থাকা? ক'তনো লাগি আছো, ইমান সময় হ'ল বাথৰুমতে সোমাই আছ, তোৰ আজিকালি কি হৈছে বাবা, কথা এটাও ভালকে নাপাত। নিচাসক্ত ব্যক্তিক নিচামুক্ত কৰাৰ বাবে যোগাযোগ কৰক ৰাষ্ট্ৰীয় টোল ফ্ৰী নম্বৰ 1800-1100-301। জিলা প্ৰশাসন আৰু জিলা সমাজ কল্যাণ বিভাগ কামৰূপ মহানগৰ অসম চৰকাৰৰ দ্বাৰা জনহিতাৰ্থে প্ৰচাৰিত।